আজি মই বনাব লৈছোঁ চিকেন পকৰা। আপোনালোকে ঘৰতে বনাই খাব পাৰিব। তাৰ কাৰণে লাগিব অলপ বেচন আৰু অলপ ময়দা, নিমখ আৰু এইখিনি মছলা। এয়া ময়দা ল'লোঁ 2 চামুচ আৰু 2 চামুচ বেচন ল'ম। এতিয়া বেচন ল'লোঁ 2 চামুচ। এতিয়া নিমখ ল'লোঁ অকণমান। এতিয়া পানীৰে ভালদৰে সানি ল'ম। মছলাখিনি দি দিলোঁ। বেলেগ মছলা লোৱা নাই। অকণমান ৰেড চিলি পাউডাৰ আৰু চিকেন মছলা আৰু অকণমান জিৰা গুড়ি, ফুড কালাৰ অকণমান দি ল'লোঁ। ইয়াতে 1/2 চামুচ বেকিং পাউডাৰ দিম। বেচন নাথাকিলে ময়দা আৰু কণী দিও বনাই ল'ব পাৰিব। এইখিনি দি ভালদৰে সানি ল'ব লাগিব। আপোনালোকে যিমান ভালদৰে সানিব সিমানে খাবলৈ সোৱাদ হয়। আপোনালোকে যিমানে দেৰি সানি থ'ব সিমানে ভাল হয়, ভিতৰত মছলাটো সোমাই যায়। এনেদৰে ভালদৰে সানি ল'ব। ইয়াতে এতিয়া চিকেনখিনি মই দি দিম। চিকেনখিনি দি ভালদৰে সানি ল'ব। এতিয়া মই প্লেট এখনেৰে 2 ঘণ্টা ঢাকি থ'ম। মোৰ 2 ঘণ্টা হৈ গ'ল। এতিয়া মই অলপ আদা নহৰু দি ল'ম। আদা নহৰু দি ভালদৰে লৰাই ল'ব। কেৰাহীখন দি তেলখিনি দি লৈছোঁ। এতিয়া ইয়াতে এটা এটাকৈ চিকেনখিনি দি ল'ম। গেছৰ জুইটো বেছিকৈ নিদিব, কমাই দিব। দেখিবলৈ সুন্দৰ হৈ আহিছে। এতিয়া মই এইখিনি লৰাই ল'ম। ভালদৰে লৰাই থাকিব। এনেদৰে মই গোটেইখিনি ভাজি ল'ম। এইখিনি হৈ গ'ল। মই এতিয়া এইখিনি নমাই দিম। মই এতিয়া গোটেইখিনি নমাই লৈছোঁ। আপোনালোকেও বনাবচোন, খাবলৈ বহুত সোৱাদ হয়। ভিডিঅ'টো যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰিব।